হেল্ল' ফ্ৰেণ্ডছ, লাইট ইণ্ডিয়া চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই আপোনালোকক লাচিত বৰফুকনৰ বিষয়ে জনাম। আৰু যদি আপোনালোকে আজি এই ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক এটা কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। বলক তেন্তে আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। লাচিত বৰফুকনৰ প্ৰাৰম্ভিক জীৱন। হাতৰাজ সামৰি এক ৰাজ কৰিবলৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰা চুকাফাৰ লগতে অসমলৈ আহিছিল অদম্য সাহসৰ প্ৰতীক লাচিত বৰফুকনৰ পূৰ্বপুৰুষ। 600 বছৰীয়া ইতিহাস বিজড়িত পৰাক্ৰমী জাতি আহোমসকলৰ এটা বিখ্যাত ফৰ্ট লুখুৰাখান ফৰ্টৰ ৰাণফিমা বংশৰ ব্যক্তি আছিল লাচিত বৰফুকন। লাচিত বৰফুকনৰ জন্ম সম্পৰ্কে সঠিক তথ্য পোৱা নাযায় যদিও তেওঁৰ জন্ম 1622 চনৰ 24 নৱেম্বৰ তাৰিখে আহোম ৰাজধানী গড়গাঁৱৰ ওচৰে পাজৰে হৈছিল বুলি কোৱা হয়। তেওঁৰ পিতৃ নাম আছিল মোমাই তামুলী বৰবৰুৱা আৰু মাতৃ নাম আছিল নাগেশ্বৰী। লাচিত বৰফুকনৰ পিতৃ মোমাই তামুলী বৰবৰুৱা আছিল আহোম ৰাজ্যৰ প্ৰথমজন বৰবৰুৱা তথা পাইক প্ৰথাৰ প্ৰৱৰ্তক। শিশু অৱস্থাৰ পৰাই সততা, কৰ্তব্য নিষ্ঠা, নিয়মানুৱৰ্তিতা, স্পষ্টবাদিতা আদি গুণৰ অধিকাৰী। লাচিত বৰফুকনে পোনপ্ৰথমে নিজৰ বাসগৃহতে প্ৰাৰম্ভিক শিক্ষা আৰম্ভ কৰিছিল। ৰাজ পৰিয়ালত জন্মগ্ৰহণ কৰাৰ সূত্ৰে লাচিত বৰফুকনে সামৰিক আৰু অসামৰিক দুয়োবিধ শিক্ষাই আয়ত্ত কৰিব লগা হৈছিল। লাচিত বৰফুকনক তেওঁৰ পিতৃ মোমাই তামুলী বৰবৰুৱাই উপযুক্ত শিক্ষাৰে শিক্ষিত কৰি তুলিবলৈ ঘৰুৱা শিক্ষক নিয়োগ কৰি আহোম শাস্ত্ৰ, হিন্দু ধৰ্মনীতি, অৰ্থশাস্ত্ৰ আদিৰ বিষয়ত শিক্ষা প্ৰদান কৰিছিল। ইয়াৰ উপৰিও মোমাই তামুলী বৰবৰুৱা আছিল আহোম ৰাজ্যৰ বৰবৰুৱা পদত অধিষ্ঠিত থকাৰ বাবে সেই সময়ত আলোচিত হোৱা বিভিন্ন আলোচনাসমূহৰ পৰাও লাচিত বৰফুকনে ৰাজনৈতিক, কূটনৈতিক, অৰ্থনৈতিক, সামাজিক আদি বিষয় সন্দৰ্ভত জ্ঞান অৰ্জন কৰিবলৈ সক্ষম হোৱাৰ সমান্তৰালকৈ অস্ত্ৰ চলনাৰ লগতে অন্যান্য সামৰিক শিক্ষাও গ্ৰহণ কৰিছিল। কৰ্মজীৱন। পিতৃ মোমাই তামুলী বৰবৰুৱা আহোম ৰাজ্যৰ প্ৰথমজন বৰবৰুৱা তথা পাইক প্ৰথাৰ প্ৰৱৰ্তক হিচাপে লাচিত বৰফুকনে আহোম ৰাজসভাত গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত হোৱা নাছিল। ইয়াৰ পৰিৱৰ্তে নিজৰ অধ্যাভ্যাসৰ সাহস তথা কষ্টৰ ফলতহে আহোম ৰাজ্যৰ বৰফুকন তথা প্ৰধান সেনাপতিৰ পদত অধিষ্ঠিত হৈছিল লাচিত বৰফুকন। গুৰুত্বপূৰ্ণ কথা যে পোনপ্ৰথমে আহোম ৰাজ্যৰ সেনাপতিৰ পদত অধিষ্ঠিত হোৱাৰ বিপৰীতে লাচিত বৰফুকনে সেই সময়ৰ ৰাজমন্ত্ৰী ডাঙৰীয়াৰ হাঁচতি ধৰা তামুলীৰ পদত নিযুক্তি হৈছিল। ব্যক্তিগত সহায়কৰ পৰ্যায়ৰ এই পদটোত অধিষ্ঠিত হয় প্ৰথমবাৰৰ বাবে আহোম ৰাজ্যৰ ৰাজনীতিত প্ৰৱেশ কৰিছিল লাচিত বৰফুকনে। ইয়াৰ পৰৱৰ্তী সময়ত লাচিত বৰফুকন নিযুক্তি পাইছিল ঘোঁৰা বৰুৱাৰ পদত। ঘোঁৰা বৰুৱাৰ পদত কাৰ্যনিৰ্বাহ কৰি থাকোঁতে লাচিত বৰফুকনে ঘোঁৰাসমূহ সঠিকভাৱে তত্বোধান কৰাই নহয় বহুকেইটা দুৰ্দান্ত ঘোঁৰা বশ কৰি নিজৰ প্ৰতিভা আৰু সাহসিকতাৰ পৰিচয় দাঙি ধৰিছিল। ঘোঁৰা বৰুৱাৰ পদত সুকলমে দায়িত্ব সম্পন্ন কৰাৰ বাবে পৰৱৰ্তী সময়ত আহোম ৰজাই লাচিত বৰফুকনক দুলীয়া বৰুৱা পদবী নিযুক্তি দিছিল। ইয়াৰ পৰৱৰ্তী সময়ত লাচিত বৰফুকনে নিযুক্তি লাভ কৰিছিল শিমলুগুৰীয়া খেলৰ প্ৰধান বিষয়া শিমলুগুৰীয়া ফুকনৰ পদবী। শিমলুগুৰীয়া ফুকন হিচাপে দায়িত্ব সম্পন্ন কৰা লাচিত বৰফুকনে পৰৱৰ্তী সময়ত নিযুক্তি লাভ কৰিছিল দোলাকাষৰীয়া বৰুৱা হিচাপে। দোলাকাষৰীয়া বৰুৱা হিচাপে নিযুক্তি লাভ কৰা লাচিত বৰফুকনৰ কাম আছিল ৰজা দোলাত যাওঁতে ৰজাৰ পালি পহৰীয়া চাওডাং সকলক নিয়ন্ত্ৰণ কৰা। লাচিত বৰফুকন দোলাকাষৰীয়া বৰুৱা পদত অধিষ্ঠিত হৈ থাকোঁতে স্বৰ্গদেউ চক্ৰধ্বজ সিংহই লাচিত বৰফুকনৰ দক্ষতাৰ উমান পাইছিল, যাৰ বাবে চক্ৰধ্বজ সিংহই লাচিত বৰফুকনৰ নিৰ্ভীকতা, সাহসিকতা আৰু আত্মমৰ্যাদাবোধৰ প্ৰমাণ চাই মৰ্যাদা অনুসৰি আনুষ্ঠানিকভাৱে আহোম ৰাজ্যৰ প্ৰধান সেনাপতি আৰু বৰফুকন পদত নিযুক্তি কৰিলে।
হাঁচতি ধৰা তামুলীৰ পদত নিযুক্তি হোৱাৰ পৰা আহোম ৰাজ্যৰ প্ৰধান সেনাপতি আৰু বৰফুকন পদত নিযুক্তি হোৱালৈকে এই দীঘলীয়া সময়ছোৱাত লাচিত বৰফুকনৰ একাগ্ৰতা, কৰ্মস্পৃহা, কৰ্তব্য নিষ্ঠা, সাহসিকতাক প্ৰতিফলিত কৰে। আলাবৰ ৰণত লাচিত বৰফুকনৰ ভূমিকা। কিন্তু 1669 খ্ৰীষ্টাব্দৰ ফেব্ৰুৱাৰীত অসম আক্ৰমণ কৰিবলৈ ৰামসিংহৰ নেতৃত্বত মোগল সৈন্যবাহিনী অসমলৈ আগমন ঘটে। গুৰুত্বপূৰ্ণ কথা যে মোগলসকলৰ লগত ৰণত পাৰিবলৈ সেই সময়ত আহোম সৈন্যৰ সম্পূৰ্ণৰূপে প্ৰস্তুত হোৱা নাছিল যদিও লাচিত বৰফুকনে বুদ্ধিৰে সম্ভাৱ্য বিপদৰ সন্মুখীন হ'বলৈ প্ৰস্তুত হৈছিল। 1769 খ্ৰীষ্টাব্দত সংঘটিত হৈছিল আহোম আৰু মোগলসকলৰ মাজত আলাবৰ ৰণ। উল্লেখ্য যে এই যুদ্ধত একেদিনাই আহোমৰ 10,000 সৈন্যই প্ৰাণ আহুতি দিছিল। এই জটিল সময়ত লাচিত বৰফুকন ক্ষণিকৰ বাবে বিচলিত হলেও ভাগৰি পৰা নাছিল। মোগলৰ সৈতে যুদ্ধ। গুৰুত্বপূৰ্ণ কথা যে স্বৰ্গদেউ জয়ধ্বজ সিংহৰ ৰাজত্বকালত 1662 খ্ৰীষ্টাব্দত মোগল সম্ৰাট ঔৰংজেবৰ সেনাবাহিনীয়ে মীৰ জুমলাৰ নেতৃত্বত অসম আক্ৰমণ কৰি আহোম ৰাজ্যক কৰ্তলীয় ৰাজ্য হিচাপে অন্তৰ্ভুক্ত কৰিছিল। জয়ধ্বজ সিংহই এই সময়ত অসমৰ স্বাধীনতা ঘূৰাই আনিবলৈ অহোপুৰুষাৰ্থ কৰিছিল যদিও সফল হ'ব পৰা নাছিল। স্বৰ্গদেউ জয়ধ্বজ সিংহৰ মৃত্যুৰ পাছত স্বৰ্গদেউ চক্ৰধ্বজ সিংহই অতীতৰ গৌৰৱ উদ্ধাৰ কৰিবৰ বাবে প্ৰচেষ্টা হাতত লৈছিল আৰু এইবাবে এজন যোগ্য সেনাপতিৰ সন্ধান কৰি লাচিত বৰফুকনক সেনাপতি দায়িত্ব অৰ্পণ কৰিছিল। লাচিত বৰফুকনে সেনাপতি দায়িত্ব লৈয়ে দেশৰ সৈন্যসকলক সংগঠিত কৰাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিছিল। ইয়াৰ পৰৱৰ্তী সময়ত 1667 খ্ৰীষ্টাব্দত লাচিত বৰফুকনে নেতৃত্ব লৈ গুৱাহাটী উদ্ধাৰৰ প্ৰচেষ্টা চলাই মোগলসকলক আক্ৰমণ কৰে। গুৰুত্বপূৰ্ণ কথা যে এই আক্ৰমণত ব্ৰহ্মপুত্ৰৰ উত্তৰ আৰু দক্ষিণ দুয়োপাৰে আহোম সৈন্যই বিজয় ধ্বজা উৰুৱাই আৰু আহোম সৈন্যই ইটাখুলি আৰু গুৱাহাটী দুৰ্গ অধিকাৰ কৰে 1667 খ্ৰীষ্টাব্দৰ 2 নৱেম্বৰৰ দিনা মাজনিশা। গুৰুত্বপূৰ্ণ কথা যে এই আক্ৰমণত বহুসংখ্যক মোগল সৈন্যই প্ৰাণ আহুতি দিয়ে। অন্যহাতে মীৰ জুমলাই 1662 খ্ৰীষ্টাব্দত বন্দী কৰি নিয়া ভালেমান অসমীয়া সৈন্যক লাচিত বৰফুকনে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। কিন্তু 1669 খ্ৰীষ্টাব্দৰ ফেব্ৰুৱাৰীত অসম আক্ৰমণ কৰিবলৈ ৰামসিংহৰ নেতৃত্বত মোগল সৈন্যবাহিনী অসমলৈ আগমন ঘটে। গুৰুত্বপূৰ্ণ কথা যে মোগলসকলৰ লগত ৰণত পাৰিবলৈ সেই সময়ত আহোম সেনা সম্পূৰ্ণৰূপে প্ৰস্তুত হোৱা নাছিল যদিও লাচিত বৰফুকনে বুদ্ধিৰে সম্ভাৱ্য বিপদৰ সন্মুখীন হ'বলৈ প্ৰস্তুত হৈছিল। 1669 খ্ৰীষ্টাব্দত সংঘটিত হৈছিল আহোম আৰু মোগলসকলৰ মাজত আলাবৰ ৰণ। উল্লেখ্য যে এই যুদ্ধত একেদিনাই আহোমৰ 10,000 সৈন্যই প্ৰাণ আহুতি দিছিল। এই সময়ত লাচিত বৰফুকন মুহূৰ্তৰ বাবে বিচলিত হলেও ভাগৰি পৰা নাছিল। গুৰুত্বপূৰ্ণ কথা যে অসম আক্ৰমণ কৰিবলৈ মোগল সম্ৰাট ঔৰংজেবে সেনাপতি ৰামসিংহৰ নেতৃত্বত অসম আক্ৰমণ কৰিবলৈ 18,000 অশ্বাৰোহী, 30,000 পদাতিক আৰু 15,000 কাৰী সৈন্য প্ৰেৰণ কৰিছিল। অন্যহাতে আহোম সেনাপতি লাচিত বৰফুকনে ৰামসিংহক ভেটা দিবলৈ শৰাইঘাটৰ চাৰিওকাষে কোঠ নিৰ্মাণ কৰিছিল। এটা ৰাতিৰ ভিতৰত গড় সম্পূৰ্ণ কৰাৰ দায়িত্ব মোমায়েকক দিছিল। একাংশ ব্যক্তিৰ কথিত তথ্য অনুসৰি লাচিত বৰফুকনৰ মোমায়েকে নিজৰ কৰ্তব্য অৱহেলা কৰিছিল, যাৰ বাবে মাজনিশালৈ গড় নিৰ্মাণৰ আধা কামো শেষ হোৱা নাছিল। দেশৰ সংকটৰ সময়ত কৰ্তব্য অৱহেলা কৰাৰ বাবে লাচিত বৰফুকনে দেশতকৈ মোমাই ডাঙৰ নহয় বুলি মোমায়েকক চিৰচ্ছেদ কৰাৰ কথা প্ৰচলিত আছে। অন্যহাতে আন একাংশ ব্যক্তিৰ মতে কৰ্তব্যত অৱহেলা কৰাৰ বাবে লাচিত বৰফুকনে মোমাই অৰ্থাৎ গড় নিৰ্মাণ কৰা অভিযন্তাকহে হত্যা কৰিছিল বুলি অভিহিত কৰিছে।
যুগান্তকারী হরাইঘাট রণ। গুরুত্বপূর্ণ কথা যে আলাবৌ রণত মোগল সেনা জয় লাভ করার পিছত পুনের আহোম সৈন্যক চূড়ান্ত আক্রমণ করবলে ঔরঙ্গজেবর নির্দেশত রামসিংহ সাজু হয়েছিল। কিন্তু দুর্ভাগ্যবশত আহোম সেনাপতি লাচিত বৰফুকনের স্বাস্থ্য সেই সময়ত সুস্থির নাছিল। রোগাক্রান্ত হয়ে আছিল লাচিত বৰফুকন, তথাপিও দেশের স্বার্থ রুগিয়া শরীরে মোগলর মুখামুখি হবলে সাজু হয়েছিল লাচিত বৰফুকন। 1671 খ্রিস্টাব্দর মার্চ মাহত হরাইঘাটত মোগল আর আহোম সেনার সম্মুখত সময়ত লিপ্ত হয়েছিল। গুরুত্বপূর্ণ কথা যে এই ইতিহাস প্রসিদ্ধ হরাইঘাটর যুদ্ধত আক্রমণকারী মোগল সেনায় সম্পূর্ণভাবে পরাজয় বরণ করে। লাচিত বৰফুকনৰ নেতৃত্ব বহন করা এই হরাইঘাট যুদ্ধ হল অসমৰ ইতিহাসের সোনালী আখরে জিলিকা যুগান্তকারী ঘটনা। মহাপরাক্রমী মোগল শক্তিক পরাভূত করা লাচিত বৰফুকন নেতৃত্ব অসমবাসীর হৈর্য। বীর্য তথা সন্মান বিশেষভাবে বৃদ্ধি করাত গুরুত্বপূর্ণ ভূমিকা পালন করিলে নরিয়া শরীরে অথচ বুদ্ধিমতার উদাহরণ দাঙি ধরে লাচিত বৰফুকনে যদরে মোগল সৈন্যর সত্যি সন্মুখ সময়ত লিপ্ত হল সেয়া অতি প্রশংসনীয়। গুরুত্বপূর্ণ কথা যে রণনীতিগত ক্ষেত্রত ব্যাপক ইন্ধন যোগায় লাচিত বৰফুকনে প্রথমবারের বাবে গেরিলা যুদ্ধ পদ্ধতির প্রবর্তন করেছিল। মৃত্যু নিজের বীরত্ব আর সাহস প্রদর্শন করে হরাইঘাট যুদ্ধ জয়লাভ করা লাচিত বৰফুকনের মৃত্যু হয় হরাইঘাট যুদ্ধর কিছুদিন পিছতে। 1672 খ্রিস্টাব্দত মৃত্যুক সাবটি লওয়া বীরজনক যোরহাটের হুলুঙা পাৰত মৈদাম দিয়া হয়। গুরুত্বপূর্ণ কথা যে বুদ্ধিমতা সাহস পরাক্রমের জড়িয়ে হরাইঘাট যুদ্ধত জয়লাভ করা আহোম সেনাপতি লাচিত বৰফুকনের জন্মদিনটি প্রতি বছরে উদযাপন করা হয় লাচিত দিবস হিসাবে। লাচিত বৰফুকন হল অসম তথা অসমের বাবে একটা চিরসেউজ সত্তা। অসমীয়া জাতি জিয়াই থাকালৈকে লাচিত বৰফুকনের জাতীয়তা বোধ দেশপ্রেম সদায় অসমীয়ার তেজত প্রবাহিত হয়ে রব। একটা রাতে গড় বান্ধি নরিয়া গাড়ে হেংদাং হয়ে মোগলক খেদি পঠিয়াবলে সমর্থ হওয়া লাচিত বৰফুকন হত্যাটোয়ে আজিও প্রতিজন অসমীয়ার প্রাণত শিহরণ যোগা তোলে। গুরুত্বপূর্ণ কথা যে সমগ্র ভারততে মোগলর আধিপত্য চলি। থকার সময়তে লাচিত বৰফুকনের সবল নেতৃত্বে বিশাল আর শক্তিশালী মোগল সৈন্য বাহিনীক পরাভূত করবলে সক্ষম হয়েছিল। সামৰণি। অসম তথা অসমীয়াৰ বাবে এটা চিৰসেউজ সত্তা হল লাচিত বৰফুকন। লাচিত বৰফুকনৰ দৰে এজন বীৰৰ ইতিহাসেৰে সমৃদ্ধ অসমীয়া জাতি অসমীয়াৰ আবেগ বিবেক সকলো অধিকাৰ কৰি আছিল। লাচিত বৰফুকনৰ বীৰত্ব হল সমগ্ৰ জাতিৰ বাবে আদৰ্শ তথা অনুপ্ৰেৰণাৰ উৎস। লাচিত বৰফুকনৰ দৃঢ় নিস্বাৰ্থ দূৰদৰ্শী ব্যক্তি নেতৃত্বই অসমীয়া সমাজত সূচনা করেছিল যুগান্তকারী পরিবর্তন। অসমীয় উত্তর প্রজন্মর বাবে লাচিত বৰফুকন হয়ে রব সদায় অপরাজয় ব্যক্তিত্ব, সাহস আর সংগ্রামের প্রতীক।